স্বগৃহলে অনা হল মণিপুৰৰ ভূমিস্খলনৰ নিহত মৰিগাঁৱৰ চাৰিগৰাকী শ্ৰমিকৰ মৃতদেহ স্বগৃহলে প্ৰেৰণ কৰা হৈছে গোপাল ফুকন পল্লৱ ফুকন হৰমোহন ডেকা আৰু দীপাংকৰ বৰদলৈৰ মৃতদেহ আনহাতে ভূমিস্খলনত নিহত ভূগেন্দ্ৰ ফুকনৰ মৃতদেহ এতিয়ালৈকে কিন্তু পঠোৱা হোৱা নাই সংঘস্থপত এতিয়াও সন্ধানহীন হৈ আছে মৰিগাঁৱৰ এঘাৰজন লোক সন্ধানহীন হৈ আছে সোণাল কোঁৱৰ আকাশ লৰম দেৱজিৎ ফুকন উৎপল ফুকন ৰামু ফুকন হনুমান কোঁৱৰ মমিন ডেকা ৰজা জ্যোতি বৰদলৈ উপেন্দ্ৰ কোঁৱৰ টুপেন পাটৰ আৰু কল্পজ্যোতি বৰদলৈ আনহাতে জীৱন্ত উদ্ধাৰ কৰা পাঁচজন চিকিৎসাধীন হৈ আছে ইফালে মৰিগাঁৱৰ লাহৰি ঘাটৰ কুষ্টলি অঞ্চলত সি যিফালে চকু যায় সেইফালে এতিয়া দেখিবলৈ পোৱা গৈছে শোকাকুল পৰিৱেশ চাৰিখনকৈ চিতা সাজু কৰি তোলা হৈছে গাঁওবাসী ওলাই আহিছে আৰু যিহেতু অতিকৈ মৰ্মান্তিক এটা ঘটনা সংঘটিত হৈছে গতিকে কোনে কাক বুজাব সেয়াহে এতিয়া কোনো ভাষা নাইকিয়া হৈছে এক প্ৰকাৰ ক'ব নগ'লে কাৰণ আমি পুনৰ কৈছোঁ যে এতিয়াও মৰিগাঁৱৰ এঘাৰজনকৈ শ্ৰমিক সন্ধানহীন হৈ আছে আজি যিহেতু চাৰিজনৰ মৃতদেহ আহি পাবহি গতিকে সমগ্ৰ গাঁওখনতে এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে গাঁওবাসী ওলাই আহিছে চাৰিখনকৈ চিতা কোনে কাক সান্তনা দিব কোনে কাক বুজাব কাৰো একো ভাষা নাইকিয়া হৈছে অতিকৈ মৰ্মান্তিক অতিকৈ দুখ লগা অতিকৈ শোকাকুল পৰিৱেশে বিৰাজ কৰিছে মৰিগাঁৱত আমি পুনৰ এবাৰ এই সন্দৰ্ভত জনাম যিহেতু মণিপুৰত যি ভূমিস্খলনৰ ঘটনা সংঘটিত হ'ল সেই ভূমিস্খলনৰ অধিকাংশই যিহেতু অসমৰ পৰা বিশেষকৈ মৰিগাঁৱৰ পৰা যোৱা যুৱক আছিল যিসকলে তাত শ্ৰমিক হিচাপে কাম কৰিছিল কোনোবা মহৰী হিচাপে কাম কৰিছিল সেনা জোৱান আছিল কোনো অভিযন্তা আছিল গতিকে আনহাতে এতিয়াও যিহেতু উদ্ধাৰ হোৱা নাই বহুকেইজন আৰু সেই উদ্ধাৰ নোহোৱা সকলোকো ইতিমধ্যে এটা কথা ক'ব পৰা গৈছে বা উদ্ধাৰকাৰীৰ তৰফৰ পৰা কোৱা হৈছে যে মৃত্যুৰ আশংকাই অধিক কাৰণ যি ধৰণৰ এটা ভূমিস্খলনৰ ঘটনা সংঘটিত হ'ল সেয়া অতি ভয়ংকৰ আছিল গতিকে সেই ভূমিস্খলনত বাচি অহাটো ইমান এটা সহজ নহয় কিন্তু কেইগৰাকীমান যিহেতু ইতিমধ্যে উদ্ধাৰ হৈছে তেওঁলোক চিকিৎসাধীন অৱস্থাত আছে মৰিগাঁৱৰ খবৰ আমি যিহেতু জনাই গৈছোঁ আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকা মৰিগাঁৱত উপস্থিত আছে মৃতদেহ আহি পাইছে আৰু সমগ্ৰ যিখিনি আপডেট আছে সেইখিনি ভাস্কৰে আমাক জনাব ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছোঁ আমি মৃতদেহ আহি পোৱাৰ কথা কৈছোঁ ভাস্কৰ মৃতদেহ আহি পাইছে নে নাই সেয়া জানিম আপোনাৰ পৰা সমগ্ৰ গাঁওখনৰ পৰিৱেশ আমি জানিম আৰু গাঁওবাসীয়ে কি ক'ব বিচাৰিব আচলতে সুধিবলৈও বেয়া লাগে ভাস্কৰ কিন্তু তথাপিতো এটা শোকাকুল পৰিৱেশ যিহেতু এটা অতি মৰ্মান্তিক দৃশ্য আমি দেখুৱাবলৈ ওলাইছোঁ আহিছোঁ ভাস্কৰ প্ৰথমে কওঁ পাপৰি হয়তো যদি সকলো ঠিকে থাকে হয়তো 4:45 বজাত তেওঁলোকৰ সেই চাৰিজন শ্ৰমিকৰ মৃতদেহ আহি এই কুহতলি গাঁৱত উপস্থিত হ'ব মই কিছু আৱেগিক পৰিৱেশ মই দেখুৱাম এই মুহূৰ্তত অঞ্জন আছে মোৰ লগত মই সেই কুহতলি গাঁৱৰ সামগ্ৰিক পৰিৱেশ মই প্ৰথম দেখুৱাম মোৰ সোঁফালে 4 চিতা এই মুহূৰ্তত সাজু কৰি তোলা হৈছে ইয়াৰ গাঁওবাসীয়ে এনেদৰে এই মুহূৰ্তত এই 4 চিতা সাজু কৰি তুলিছে তাৰ সমান্তৰালকৈ ইয়াত এনেদৰে বগা কাপোৰে আচলতে সকলোৱে দেখাকৈ ইয়াত তেওঁলোকক যিকেইটা নশ্বৰে লৈ অনা হ'ব তেওঁলোকক ইয়াত ৰখোৱা হ'ব ইয়াতে হয়তো শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব পাৰিব আৰু মোৰ সোঁফালে দেখুৱাম যে সেই পৰিয়ালকেইটা সেই যিকেইটা পৰিয়ালৰ আত্মীয় সেই আত্মীয় স্বজন এই মুহূৰ্তত তেওঁলোকক আছে তেওঁলোকে ইয়াত আছে তেওঁলোকে শেষবাৰভাৱে তেওঁলোকে সেই মুখকেইখন তেওঁলোকক চাব শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব তাৰপাছতে তেওঁলোকৰ নশ্বৰে এই যি ৰাজহুৱা শ্মশান আছে সেই শ্মশানত আচলতে শেষকৃত্য সম্পন্ন কৰা হ'ব মই আচলতে যদি সম্ভৱ হয় মই তেওঁলোকৰ পৰিয়ালৰ কাষলৈ যাম পৰিয়ালৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম কিন্তু এই মুহূৰ্তত মই কিছু দৃশ্যাংশ ইয়াত দেখিবলৈ পাই আছে টিভি স্ক্ৰীণত পাপৰি আপুনি দেখিয়ে হয়তো বুজিব পাৰিছে যে কেনেকুৱা ধৰণৰ এক আৱেগিক মুহূৰ্ত এই মুহূৰ্তত এয়া কুহতলি গাঁৱৰ পৰা সেই 21 ব্যক্তি ওলাই গৈছিলে পেটৰ টাউনত আচলতে মণিপুৰত শ্ৰমিক হিচাপে নিয়োজিত হৈ আছিল এই মুহূৰ্তলৈ 6 মৃতদেহ উদ্ধাৰ হৈছে তাৰে 4 মৃতদেহ লৈ অনা হৈছে 11 এতিয়াও সন্ধানহীন সেই 11 কোনো ধৰণৰ সংকৃত্ব নাই তাৰ মাজতে এই মুহূৰ্তত সকলোৱে সেই অধীৰ আপেক্ষাৰে সেই সময়লৈ বাট চাই আছে কাৰণ কিছু সময় পাছতেই সেই 4 যি মৃতদেহ মণিপুৰৰ পৰা যি লৈ অনা হৈছে বিশেষ এম্বুলেঞ্চেৰে সেই মৃতদেহ আহি ইয়াত পাব আৰু গাঁওবাসী ইয়াত আহি ভিৰ কৰিছেহি সকলো আহিছে কাৰণ এই গোটেই গাঁওখন যি কুহতলি গাঁৱৰ সৰ্বমুঠ হয়তো মোৰ যদি ভুল নহয় 19 লোক ইয়াৰ পৰা ওলাই গৈছিল এই গাঁওখন য'ত আমি আছোঁ সেই গাঁওখনৰ 19 লোক ওলাই গৈছিলে মই আচলতে ইয়াৰ পৰিয়ালসকল আছে পৰিয়াল আছে আত্মীয় আছে মই তেওঁলোকৰ ভাষ্য ল'বলৈ এই মুহূৰ্তত আগবাঢ়িছোঁ তাৰপৰি মই অঞ্জনক অনুৰোধ কৰিছোঁ অকণমান আগুৱাই আহিবলৈ মই তেওঁলোকৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম কামত আপোনাৰ 1 হৈছে যোৱা 1 হৈছে এমাহত
আর যেখানে ঠাইত গৈছে বিয়াত অরণ্য এনেকুৱা ঠাইত লটো থাকি তাৰমানে ভাল পোৱা নাছিলে অতি সোনকালে ঘৰলৈ অহা ব্যৱস্থা কৰিছিল ঘৰলৈ ব্যৱস্থা কৰিছিল আমাক ফোন কৰি থাকে ফোন কৰাত আমি আমি কওঁ মা দেউতাকে কওঁ মা পাপা তেওঁ কয় আমাক মা পাপা মই ইয়াত আৰু নাথাকোঁ মই সোনকালে যামগৈ ঠিকে আছে সোনকালে আহিবা বোলো অকলে কেনেকৈ আহিবি এতিয়া তাৰপিছত আকৌ কওঁ পইচা পাতি হাতত নাই আৰু যিজন ঠিকাদাৰ লগত কাম কৰিব সেইজন ঠিকাদাৰে তাৰমানে মা পুব হ'লেহে পইচাটো দিয়ে কিমান টকাত তেওঁলোকে তাৰমানে তেওঁলোকে তাৰমানে এনেকুৱা ছিষ্টেম মাহত আপোনাৰ ধৰি লওক 9,000 বা 10,000 টকা দিব তাৰপিছত খোৱা কিটো দিব ঠিক তেনেদৰে কাম কৰিব লাগিব মানে এমাহ হোৱা নাছিলে ন এমাহ হৈছিল কিমান আছিল বয়স কিমান আছিল বয়স 21 বছৰ এক তাৰিখে না দুই তাৰিখে অহা কথা আছিল তেওঁলোকৰ 29 তাৰিখে হৈছে ঘটনাটো চাওক কেনেকুৱা দুৰ্ভাগ্য দুৰ্ভাগ্যজনক কথা আৰু এই ল'ৰাটোৰ কামানিতেই তাৰমানে ল'ৰাটোৱে মোৰ হ'লে এক নম্বৰ তাৰমানে ইনকমৰ তাৰমানে ল'ৰাটোৰ বহু ইনকমৰ কাৰণে বহুত চেষ্টা কৰিছিলে আৰু তাৰ ওপৰতে গোটেই জীৱনটো ভৰসা আছিল এই ভৰসাবোৰ এতিয়া হেৰাই গৈছে হেৰাই যোৱাত ইয়াত দুখত তাৰমানে আমি মই বুলি ক'লে তাৰমানে এতিয়া মোৰ ভুলেই হ'ব ইয়াত দুখত তাৰমানে আমি ভুগিব লগা তাৰমানে বাধ্যতা আৰু কিছু কথা মুখত তাৰমানে এনেকুৱা তাৰমানে হৈ আছে মুখত ঘূৰি নহা অৱস্থা আমাৰ আৰু যি কিবা এটা ক'ব বিচাৰিলে কিবা এটাহে আহি যায় হয়পুৰি আনি শুনিবলৈ পালে যে এজন পিতৃৰ আচলতে এই মুহূৰ্তত এই ভাষ্য হয় ভাস্কৰ আমি যিহেতু আপুনি তাত আছে আৰু 4 বজাৰ আশে পাশে মৃতদেহ আহি পাবহি গতিকে আমি সংযুক্ত হ'ম পৰৱৰ্তী খবৰতো আমি সংযুক্ত হ'ম ভাস্কৰ আৰু এই মুহূৰ্তত আচলতে তাত সুধিব লগা কথাবোৰ ভাস্কৰ উপায়বিহীন আমিও কাৰণ খবৰ যিহেতু দাৰৰ বাতৰি দ্বাৰে দিব লাগিব কিন্তু সঁচাকৈ অত্যন্ত দুখ লগা এটা কথা আৰু পিতৃগৰাকীয়ে কেনেধৰণে তেওঁ ভাষ্য প্ৰদান কৰিছে কেনেকৈ তেওঁ কৈছে যে তেওঁৰ ভাষাই নোলোৱা হৈ গৈছে শব্দই নোলোৱা হৈ গৈছে একমাত্ৰ উপাৰ্জনকাৰী ভাস্কৰ ধন্যবাদ জনাইছোঁ প্ৰত্যেকখন ঘৰতে দেখিবলৈ পোৱা গৈছে যে যিকেইজন যুৱকৰ মৃত্যু হৈছে তেওঁলোক একো একোজন উপাৰ্জনকাৰী কাৰোবাৰ কণ কণ শিশু আছে সন্তান আছে কোনোৱে প্ৰতিশ্ৰুতি দিছিল যে ঈদত ঘৰলৈ যাম কোনোৱে প্ৰতিশ্ৰুতি দিছিল আৰু কেইদিনমান পিছতে ঘৰলৈ যাম কোনোৱে হয়তো তাত কাম কৰি ভাল পোৱা নাছিল যথেষ্ট অৰণ্য আছিল গতিকে ভয় লাগিছিল তেওঁলোকৰ তাত কাম কৰি সেই সুবিধা পোৱা নাছিল গতিকে ঘৰলৈ আহিব বিচাৰিছিল কিন্তু তাৰ পূৰ্বে যি প্ৰাকৃতিক দুৰ্যোগ সেই দুৰ্যোগ সংঘটিত হ'ল আৰু নিয়তিৰ পৰিহাস তেওঁলোকে মৃত্যু খাবটিবলগীয়া হ'ল এয়া মৰিগাঁৱৰ অত্যন্ত এক শোকস্তব্ধ কৰি তোলা এক দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছোঁ য'ত 4খনকৈ চিতা সাজু কৰিছে গাঁওবাসীয়ে ধন্যবাদ ভাস্কৰ আৰু ইফালে নলবাৰীৰ ৰাজৱালীৰ বৰাজ